বন্ধুসকল কি খবৰ ভালনে আপোনালোকৰ মোৰ নাম ৰশ্মিৰেখা দিহিঙীয়া প্ৰিয়ংকা আৰু প্ৰিয়ুষ নামেৰে এটা ইউটিউব চেনেল খুলিলোঁ প্ৰিয়ংক আৰু প্ৰিয়ুষ মোৰ দুটা ল'ৰা টুইন বেবী ভাবিলোঁ ইউটিউব চাওঁতে ভাবিলোঁ যে নিজেও এটা চেনেল খুলি লওঁ আৰু নিজৰ জীৱনত যি কৰোঁ প্ৰিয়ংক প্ৰিয়ুষক কেনেকৈ ডাঙৰ কৰোঁ সিহঁতৰ সৈতে মই কেনেকৈ দিনবোৰ কটাওঁ সেইবিলাক ভাবিলোঁ আপোনালোক সকলোৰে লগতে মই শ্বেয়াৰ কৰিম সিহঁতক কি খুৱাওঁ বা কেনেকৈ মই সিহঁতক ৰাখোঁ দুটা ল'ৰাৰ লগত মোৰ ডেইলি লাইফৰ ৰুটিনবিলাক কেনেকুৱা সেইবিলাক আপোনালোকক দেখাবলৈ চেষ্টা কৰিম তাৰ লগতে আৰু বিভিন্ন ধৰণৰ ৰেচিপি মোৰ জীৱনত ঘটা সৰু সৰু ঘটনা সকলোবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম তাৰ পাছতে আৰু ভাবিছোঁ আজি এফালে ওলাই যাম আপোনালোককো লগত ৰাখিম ভাবিলোঁ আজি মোৰ ফাৰ্ষ্ট ব্লগটো ষ্টাৰ্ট কৰোঁ ব'লক কেনেকৈ মই কলৈ যাওঁ কি কৰোঁ প্ৰিয়ংকা আৰু প্ৰিয়ুষৰ সৈতে ভিডিঅ'টো শেষলৈকে চাই থাকিব তেতিয়া গম পাব আমি এতিয়া আহি আছোঁ মাধৱপাৰা আচলতে এইখিনি জেগাৰ নামটো কি নহয় এইখিনি জেগাৰ মাধৱপাৰা পাৰ হৈ শিঙিমাৰি পাৰ হৈ বৈঠালাংচু যোৱা ৰাস্তাটো এয়া চাওক গোটেইবিলাক বাগান দেখিবলৈ বহুত ধুনীয়া লাগে একচুৱেলি বিশেষ একো কাম নাছিলে ফটো উঠিব বুলি আহিলোঁ বহুত দিন অহা নাই এইফালে এয়া গাড়ীৰ ভিতৰতো ফটো উঠাত বিজি মিহুৱে কান্দিছে অকণমান তাক লৈ লওঁ আকৌ লগ পাই আছোঁ নমস্কাৰ বন্ধুসকল ভালনে আজি অকণমান বাগানৰ ফালে ফুৰিব আহিলোঁ এয়া চাওক ফেমিলি সৈতে চবে ফটো উঠাত ব্যস্ত হৈ আছে ঘৰতে থাকি বৰ লাগি গৈছে অকণমান বাগানৰ ফালে ঘূৰিব আহিলোঁ এয়া আবেলি সময়ত অকণমান ঘূৰি পেলাইতো ভালেই লাগে এয়া মোৰ প্ৰিয়াংক বেটা মোমায়েকৰ লগত এনজয় কৰি আছে ইভিনিং আহক চবকে দেখাওঁ এয়া ফটো উঠাত ব্যস্ত আহিলৈ এজনী এয়া মা ফটো উঠাত ব্যস্ত সকলো আহিলোঁ আজি অকণমান ফুৰিবলৈ এয়া বাপেক আৰু পিতেক পেহীয়েকে ফটো উঠাই আছে চাওক সকলোকে এইটো মোমায়েকৰ কোচত প্ৰিয়াংক পিহু আৰু বাপেক আৰু পেহীয়েকৰ লগত মিহু আছে এয়া হাই কৈ দিয়া চবে হাই কৈ দিয়া বেটা হাই কৈ দিয়া লকডাউনৰ পিছত আজি বহুত দিনৰ মূৰত অকণমান ঘূৰিব আহিলোঁ আবেলি সময়ত ভাল লাগে এনেকৈ আবেলি ঘূৰি মাজে সময়ে অকণমান ফেমিলিৰ লগত টাইম স্পেণ্ড কৰিবলৈ ভাল লাগে অকণমান এনজয় কৰিলোঁ আৰু আহক ব'লক আপোনালোককো দেখাওঁ গাড়ীত আহি বহিলোঁ আমাৰ ফটো উঠি সোমাবলৈ সময় হৈছে আৰু এতিয়া গাড়ীখন চলাই দিছিলে এইফালে যোৱা তুমি এইফালে যোৱা থেপা থেপি যেনে তেনে আহিছোঁ আৰু পেলাই দিলে নেকি নাই পেলোৱা ব'লক এতিয়া যাম নগাঁও কাইলৈ পাপাৰ বাৰ্থডে এতিয়া কেক কিনিম ব'লক আপোনালোককো দেখাই যাম চবে নিজৰ ফটো উঠা ঠাণ্ডাত থাকোঁতে মায়ে বেছি ফটো উঠিবই নোৱাৰিলে মোৰ পিহু বেটা বাপেকৰ লগত ড্ৰাইভিং চিটত চাওক
পিহু নহয় মিহু একচুৱেলি বাপেকৰ লগত ড্ৰাইভিং চিটত সি বহুত বেছি ভাল পায় বহি দুয়োটাকে আগত বহিব লাগে চাওক প্ৰাকৃতিক সৌন্দৰ্য